গাড়ি চাত মই প্ৰত্যেকে মানে ইনকে ভাবব কি মোৰ কিবা হৈছে মই কিবা কিবা এইবিলাক খাই মানে কি মুখ চুখ মেলি আছো মিলি নহয় প্ৰত্যেকে গম পায় কি বৰ্তমান মানে কিয়ে মানে আমাক সকলোকে বেছিকে ডিষ্টাৰ্ব কৰি আছে এই সূৰ্য দেৱতাই ৰূপ শুনি দুখা বুলি কোনো কথা নাই বাট মানে কি যিসকলৰ ঘৰত মানে এ চি আছে সিহঁতৰ টেনশ্যন নাই যিবিলাক অফিচ আছে সেইবিলাক টেনশ্যন নাই সিহঁতে আৰামত চিন্তা কিন্তু আমি আমি ক'ত কৰিম তো চাওক মানে কি ওপৰত এখন ধুনীয়াকৈ ফেন ধুনীয়া নাহে এই ঘূৰবাই পৰা নাই সেইখন এখন টেবুল ফেন মানে ধুনীয়াকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ 1 2 3 2 1 নমস্তে গাইজ ৱেলকাম টু আৱাৰ চেনেল লগতে গাইজ মানে চাওক বৰ্তমান মানে কি ৱেলকাম মানে আমাক সূৰ্যত পাতে কৰি আছে আমি মানুহ মানে হৈছোঁ কি লেতেৰা মই লেতেৰাটো আপোনালোকে নহয় মানে চাওক মানে মই তিনিদিনলৈকে গান ধুওঁ ঠাণ্ডাৰ দিন হওক গৰমৰ দিন হওক কিন্তু গাইজ এই গৰমত ভাবি চাওক আমি বাৰু কি হৈ আমাৰ গৰম গৰম লাগে হ'লেও আমি মানে কি মানৱ হিচাপে অলপমান সহ্য কৰিব পাৰোঁ বল থাকোঁ কিন্তু চাওক যিসকল পশুপক্ষী সিহঁতৰ কিমান গৰম লাগিব ভাবি চাওক যিবিলাক পক্ষী আছে সিহঁতৰ আমাৰতো অকল গাত ছালটোৱে আছে সিহঁতৰ মানে এই পাখি আছে পাখিৰ তলতে ছাল আছে তো কিমান গৰম সেই কিমান গৰম মানে সিহঁতৰ লগতে চাওক মানে আমি আমাৰতো খোৱাৰ কাৰণে পানী আছে কেতিয়াবা ঘৰত মানে এনেকৈ ফ্ৰিজ থাকে তো আমি ফ্ৰিজৰ পানী হওক যিকোনো খাব পাৰোঁ কিন্তু গাইছে মানে সেইসকল মানে বেজবাম পক্ষী বুলি কয় মানে কি চাই মানে কথা ক'ব নালাগে সিহঁতে পানী কিনকে খাব পানীটো আছে এটা বস্তু খাব নিবিচাৰোঁ পশুপক্ষীও নিবিচাৰে তো গাইছে মানে আজি ভিডিঅ'টো এটা কাম কৰিম চাওক মানে ঘৰৰ ছাতৰ ওপৰত মানে কি মোৰ বটল আছে বটলত মানে যিমান যিমান মানে কেপাচিটি পাৰোঁ মানে সেনেকৈ মানে ধুনীয়াকৈ মানে কাটি মানে কি পানীৰ এটা মানে পাত্ৰ বনাওঁ এটা নহয় 4টা বাচন বনাওঁ আৰু পানী ধুনীয়াকৈ দিম আৰু গাইছে আজি ভিডিঅ'টোত লাষ্টলৈকে সেইটোৱে দেখিব এতিয়া গাইছ মানে বটলৰ মানে কালেকশ্যন একদমেই কম সেইকাৰণে এটা বটল ফাৰ্ষ্ট এইটো ইউজ কৰিম বটল মানে আছে বাট মানে কি তাৰে আগতে মানে গাইছ মানে কি যিটো মানে বহুত গৰম সেইকাৰণে এই চাপাটো লৈ ল'ব লাগিব আৰু গাইছ মানে কি এটা মানে কাম কৰা হৈছে মানে যিটো মানে কামটো এতিয়া বহুত ৰ'দ কাৰণে আমি ভাবিছোঁ মানে কি কামটো মানে দেৰিকৈ কৰিম অলপমান দেৰিকৈ কৰিম মানে ফাটিবিলাক আগত কৰিম ৰ'দটো অলপ কমিবলৈ দিয়ক আৰু গাইছ মানে চাওক বৰ্তমান মোৰ হাতত আছে মানে কি বটল এটা আমাৰ ছাতৰ ওপৰত মানে কি ইয়াত এই ৰাউণ্ডটোত কমেও 5টা বা 4টা বটল গাঁঠি দিম ধুনীয়াকৈ তাত মানে অলপমান মানে ফুটা এটা কৰিম তাত পানী ৰাখিম ৰাখি চাওক মানে তলততো এনেকৈ ৰাখিলে মোৰ বিশ্বাস চৰাই এনেকৈ তলত মানে কি দেখাত অসুবিধা হ'ব পাৰে কিন্তু ইয়াত ইয়াত থ'লে মানে চাওক মানে আমাৰ ইয়াত মানে চৰাই থাকে মানে পৰি থাকে পোৱাৰ পৰা সিহঁতৰ মানে সুবিধা হ'ব মানে চাওক মানে গাইছ এনেকুৱা কামবিলাক মানে কি বহুত দেখিছোঁ মই ভিডিঅ'ত এপ্লাই কৰে তো মই এখন মানে প'ষ্টত দেখিছোঁ প'ষ্টাৰখন ধুনীয়াকৈ চাই লওক এনেকৈ আহিছে এইখিনিত সেই তাত মানে কৈছে কি চৰাইক বচাওক মানে পানী মানে দিয়ক এনেকুৱা নাই যিহেতু মানে আজিকালি আমি চাকৰি থাকিলে নহ'ব আমাক ভগৱানে জন্ম দিছে আমাৰ এটা শক্তি আছে মানুহ হিচাপত তো আমি যিবিলাক মানে অসহায় জীৱ চৰাই চিৰিকটি সেইবিলাকক মানে বচোৱাটো আমাৰ ধৰ্ম চাওক দিয়ক কিন্তু মই মানে ইতাহে মই মানে বেলেগৰ পৰা শিকিছোঁ মই নিজাকৈতো কথাটো কোৱা নাই মই প'ষ্টাৰত দেখিছোঁ এটা ভিডিঅ'ত দেখিছোঁ তো ভাবিছোঁ কি ময়ো কৰিম মই এপ্লাই কৰিম তো আপোনালোকে কৰিব মোৰ ইচ্ছা আপোনালোকে এপ্লাই আগতে কৰিছে 1 2 3 1 2 3 মাইক চেক গাইজ মানে চাওক এইটো বটলটো মানে কি বটলটো আমি এইখিনিতে ধুনীয়াকৈ কাটি দিওঁ অলপমান ঠাই কাটি দিম কাটি ইয়াত ধুনীয়াকৈ পানী জমা কৰিম পানী জমা কৰি থৈ দিম লগতে চাওক মানে কি যিটো মানে ফাকটো সেইটো বেছি ডাঙৰ ফাক নকৰোঁ কাৰণ চাওক চৰাই কুটটো মুখখন মানে একদম সৰু আমাৰ মানুহ নিচিনা মানে ইমান নহয় ইয়ে বড়ি আচ্ছি বাত কহি তো মানে ধুনীয়াকৈ এতিয়া কৰোঁ চাই দিয়ক মানে কি ফাইনেলি ধুনীয়াকৈ মানে কাটা হৈ গ'ল আৰু লগতে চাওক মানে কি আছে এই দুটা মানে কি ফ্ৰিজৰ পানী কি যিহেতু মানে ফাৰ্ষ্ট মানে যেতিয়া মানে কি এটা ভাল সৰু বহুত বেছি ডাঙৰ নাই সৰু এটা কাম এটা মানে কি আৰম্ভণি হ'ব সেইকাৰণে ফ্ৰিজৰ পানী দিম ফাৰ্ষ্ট দিম চৰাই চৰাইবিলাকক মানে আজি নাখায় সিহঁতে কিন্তু অহাকালি খাব আৰু এটা কথা চাওক মানে কি আজি ধৰি লওক মই লগত দেখাই লগম মই ইয়াতে হয়তো ভাবিব পাৰে কি দেখুৱাইছোঁ কিন্তু সেইটো কাৰণে নহয় চাওক মানে কি মই আজি যেনেকৈ তাতে লগাইছোঁ ডেইলি মইতো কৰ্তব্য হ'ব কি ডেইলি পানী দিয়া বল বতৰটো ঠিকে আছে নাই না বতাহত নতুনটো ওলাই গৈছে বল চৰাই পানী খাইছে না খানি যদি খায় এটা চৰাই বললেও মই ফটো মাৰি আপোনালোকক প্ৰুফ দেখাই দিম যে আমাৰ কামটো সফল হৈছে আৰু এই কামটো আপোনালোকে আৰু মই একেলগে মিলি কৰিছোঁ আৰু গাইজ মানে ফাৰ্ষ্টে আমি মানে এটা মানে ইয়াত লগাই চাওঁ কেনেকুৱা হয় তাৰ আমি এইখিনিত দিয়া এইখিনিত দিলে মানে কি ইয়াত আহি পৰিব পাৰিব ইয়াৰ পৰা ধুনীয়াকৈ খাব পক্ষীকেইটা মানে মনটো আৰু ভাল লাগছে মানে চাওক মানে আগতে মানে ভিডিঅ'ত দেখিছোঁ তাৰ মানে চাওক মানে কি কিছুমানে ধৰি লওক মানে কি টাবত থৈ দিয়ে পানী কিছুমানে ধৰক বাতিত থৈ দিয়ে ডাঙৰ ডাঙৰ বাতিত কিন্তু আমি এনেকুৱা কৰিম চাওক এইফালে এনেকুৱা পাৰিবা হ'ব যোনদিনা খাব মই মনে মনে চাম মই এবাৰ মানে চাই দেখিম যোনদিনা খাব যদি আমি যদি কামটো যদি সফল হওঁ একদিন তো সফল হ'ম না সফল হোৱাৰ দিনাই ফটো মাৰিম আৰু আপোনালোকে ভিডিঅ'ত পাই যাব যে পানী খাইছে পক্ষীকেইটা তেতিয়া আপোনালোকে লাইক কৰি দিব কিন্তু ভিডিঅ'টো দিয়ক প্লিজ এইটো এটা লাইক নকৰিব কিন্তু তেতিয়া লাইক কৰি দিব প্লিজ এতিয়াও কৰি দিব মানে এইটো ডাঙৰ বটল এইটো এনেকৈ এইখিনিত দিম মানে কি দি পেলাই গাঁঠি দিম ওপৰত এনেকুৱা কাম কৰা
রসিবা ধুনিয়া উপর দুই পাঁচ মারি দিবা এনেকা থাকবে ঘুরে আকতে চাওক মানে কি আমি কি কারণে কোকসো মানে কি এইফালে যে বটল কীটা দিছু গাঁথি পানির কারণে চড়াইটার কারণে আমি যে সেইফালে যাওয়া নাই কি কারণে কক মানে কি এইফালে দিলে মানে কি এইফালে গছ গছনি বেশি কি আছে এইফালে মানে সিহতে আহিব ভাল পাব ভয়টা কমকে করব তো গাইস মানে কি লাস্ট বটল তো আমি দিম এইখিনিত ইয়াত দিয়া ইয়াত নালাগে তারমানে ইয়াত দেখিন দেখিন ওকে আতিব না এইখানে গাইজ মানে চাওক ধুনিয়া কারণে ইয়াত আহিব ইয়াত বহিব রেলিং পাতত বহি পানীখিনি খাব আর গাইজ মানে চাওক মানে এইটো হয়েছে ফ্রিজের পানি আর গাইজ মানে চাওক মানে বর্তমানে মই সফল নহয় আপনার সফল নহয় ধুনিয়া খাব ধুনিয়াকে পানীখিনি মই আপনার মানে কি ফটো মারি ধুনিয়াকে প্রুফটো দিব পারিম যে হই আমার এটা বটলৰ পৰা পানি এটা চৰাইতে খাইছি তো সিদিনাখন মানে কি গাইজ ময়ো সফল হ'ম আপোনালোকেও সফল হ'ব আৰু সিদিনা এটা বেলেগ এটা ভিডিঅ'ত কমেও 10 ছেকেণ্ডৰ কাৰণে ধুনীয়াকৈ দেখাই দিম আৰু বৰ্তমান পানীটো দি লওঁ একদম ফুল পানী দিছোঁ দিয়ক ফুল পানী দিছোঁ বটলত পানীটো উখানে যায় কিন্তু ৰ'দে যিটো ভাপেৰে পানী নিব ওপৰত সেইখিনি বাৰু নিব আৰু সেইটো ক'ব নোৱাৰোঁ কিন্তু সহজত শেষ নহয় ইয়াত ধুনীয়াকৈ দি দিওঁ গাইজ মানে কি এইটো ইমান ভাল নহ'ল এইটো মানে মই গাঁঠিছিলোঁ মই ইমান নাজানো মই টেকনিক বড়ো তত এই হিদৰিব এইটো ধুনীয়াকৈ মানে কি কামটোত মানে কি এই চাওক পানী পৰি থাকে চাওক ভাই পানী পৰি আছে মানে কি এইটো ময়ো কৰিছোঁ মই সিমান নাজানো দিয়ক চাওক ধুনীয়াকৈ ধুনীয়া কৰি দিওঁ থেংক ইউ পানীও দিলে দি থাকিম আৰু লগত দিলে মানে খাইছিলে কাৰণে চেক কৰি থাকিম আৰু যদি খায় তেতিয়াহ'লে কি ফটো তোমাৰ আগত দি দিম আপোনালোকৰ আগত দি দিম না কি কওঁ মোক চাওক কটিছে নহয় কাটিছে আৰু গাইছ মানে ই লিখিত ক'ব চেষ্টা কৰিছে ই লিখিত ক'ব নাযায় সি সি কৈছে কি কটিছে বোলে কাটিছে তো গাইছ সকলোকে আজি বাই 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 বুলি কৈ দিয়া টাটা গাইছ টাটা